মৰ্ণিং গাইজ ৰাতিপুৱা নিজে গাটো ধুই লোৱাৰ আগতে মই ভাবিছোঁ পোৱালীজনী গাটো ধুৱাই লওঁ তাই বহুত লেতেৰা হৈ আছে নিচিনা শুই আছে বহুত লেতেৰা হৈ গ'ল গা ধুমগৈ গা ধুমা গা ধুবগৈ নে গা ধুমগৈ লেতেৰি হৈ গ'ল এজনী বহুত লেতেৰি হৈ গ'ল হয়নে আকৌ মোৰ পোৱালীজনী এইটো বগৰী খাই যাব বগৰী খাইছা নি চা বগৰী দিয়া কাৰ দুষ্ট তুমি হয়নে চাওঁ তেনেকৈ নাখায় মই খুৱাই দিম দিম আকৌ চাওঁ মই এতিয়া খুৱাই দিছোঁ এয়া বগৰী খায় হয়নে বগৰী খায় ব'লা গা ধুওঁগৈ ব'লা গা ধুবানে আৰু নাই এ পোৱালি মাতিছে তোক মাত আকৌ খেল আকৌ দুটা খেল খেল আকৌ দেখিছেনে গাইছ ইয়াৰ লগত পূৰা খেলি থাকে পোৱালিটোৱে এতিয়া পাৰ্টনাৰ হয়নে এতিয়া পাৰ্টনাৰ হয়নে খেল আকৌ খেল এইটো মোৰ গাত দুখ নাই নহয় এইজনী আমাৰ গা ধুই দিলে আমাৰ গা ধুৱাই আছে আমাৰ ভাইটিয়ে এইটো হেৰি লৈ কি আহিছে ক'ত আহিছে ট্ৰেইন ক'ত আহিছে ভৰিতে হৈ নালাগে কিমান ভাল পাই আছো আজি আমনি কৰা নাই ট্ৰেইনিংটো পালো না বেটি ক'ত যা ভৰিবোৰ হেৰি কৰি দে এইটো নেজডাল অকণমানি হৈ গ'ল এইটো নাই ৰ'দ লৈ আছে আমাৰ ৰ'দ লৈ আছে পোৱালীজনী হয়নে তাৰমানে ধূপ ধূনা জ্বলাই হৈ গ'ল আজি সোমবাৰ যিহেতু অকল সোমবাৰ বুলি নহয় মই সদায়ে ধূপ জ্বলাওঁৱেই এইও ৰ'দত থাকিব নোৱাৰা হৈ গ'ল গৰম উঠি এতিয়া ভিতৰলৈ সোমাই আহিলে নিজে হয়নে ভিতৰলৈ সোমাই আহিলা গৰম উঠিলে নি গৰম উঠিলে ন তিতিয়ে আছে ইফালে গৰম উঠিলে ফেনখন দি দিনে
বেটি এই বেটি বেটিটো নিজে হয়নে কৈ দিয়া আকৌ হয় কৈ দিয়া যাওঁ তিনি আহিব তাই তিনি আহিব হয়নে একদম পিছে ৰুটি লৈ লৈছোঁ ৰুটি আৰু আলু চব্জি বেলেগ একো নাই ৰুটি আৰু আলু চব্জি পিঁয়াজ ডোখৰ লৈছোঁ মানে আজি সোমবাৰ যিহেতু মই মাছ মাংস নাখাওঁ নিৰামিষ হৈ ভাতটো খাবলৈ মন যোৱা নাই মই এতিয়া চ' ৰুটিকে খাওঁ দুপৰীয়া বহুত টাইম হৈ গ'ল ভোকো লাগিছে ভাতটো খাবলৈ মন যোৱা নাই সেইবাবে মেগী এটাকে বইল কৰি লওঁ মেগীটো এয়া বইল কৰি আছোঁ হৈ গ'ল এতিয়া খোৱাতহে লাগে এতিয়া মই খাই লওঁ মোৰ কুকুৰ পোৱালিজনীকো খুৱাই ল'লোঁ এজনী খাই আছে নাখাই বহুত দুষ্ট হয় চব বস্তু নাখায় পোৱালিজনী ওকণি ঢেৰ হৈছে যিহেতু ওকণি ৰবকে মাৰি দিওঁ মাৰিবিনে আকৌ পাতটো হেৰি যায় একদম একো দিয়া নাই দৌৰি ফুৰিছে দিছে নে ফুৰিছে গাটো চাগে বাৰু যিয়ে হওক আজিলৈ ভিডিঅ'টি ইমানতে সমাপ্ত মাৰিছোঁ আকৌ পুনৰ লগ পাম এটা নতুন ভিডিঅ' লৈ আজিলৈ বাই বাই